Guys, welcome to my channel Amar Raanghar. Aru aji 2020 January 1 tarikh prothomte apnalok hokoluke nobobor hobesa jasilu. Aru aji eta picnic spotot jam aru he picnic spot tu ase Rani. Ai gutei jagakhini moi dhuneke dekhabo chesta korim keneke ami celebrate korilu 1 January din tu. Heitu gutekhini dekham aru yate kisuman bostu lo hoise gari pura pack hoise apunar bengena sengena tools joto GSS sob bostu bilak lo hoise. Aru itia ami jabole just ready hoisu. Te bolok video tu continue koi thakok. Rani picnic spot. Ami pai golu. Ei phale hol amar main gate. Ei phale ami picnic spot loi jam. Kopili ar Gones mondir loi. Ei sake tu rasta tu. Khub deri hol. Kintu upay nai jamot phasilu. Etia aro beshi deri nai. Mape Google mape koi ase amar. Te bolok goi thaku aro kiman dur sao? Beshi dur nai sake. Khai boy manu ahi gol. আমি এতিয়া আৰম্ভ কৰি মজা বাবলু কেনে বৈছা কৈ দিয়া কেনে লাগিছে জানি কেনে লাগিছে কৈ দিয়া বঢ়িয়া এই হাতী লৈছে হাতী এইয়া ভিতৰত চোৱা সোমাই গ'ল বহুত দেরি হয়ে গেছে জামত আমি বহুত ফাঁসিলো সেখানে এটা মাংস চাংস ধুলো চাউলও ধুলো এটা গই কিনে আমি বনত লাগু বলক ভিডিওটা চাই থাকো সময় পাঁচটা বাজিছে আমি পিকনিক খাই এতিয়া জাস্ট ওলাইছোঁ আৰু গৈ আছোঁ এতিয়া ঘৰলৈ খুব দেৰি হ'ল আৰু আজি দিনটো খুব এনজয় কৰিলোঁ আৰু পিকনিকত মই কিবা কম এটা ভাবিছিলোঁ কিন্তু ক'ব নোৱাৰিলোঁ কাৰণ তাতে গান বাজি আছিল আৰু সেইটো কাৰণে কপিৰাইট লাগি যাব মই ৰিস্ক ল'ব নিবিচাৰোঁ যি হওক আজি খুব এনজয় কৰিলোঁ মোৰ শালপতিৰ লগত এনজয় কৰিলোঁ আৰু গোটেই ফেমিলিৰ লগত আজি 1 জানুৱাৰী দিনটো অতিবাহিত এনেকৈ কৰিলোঁ খুব ভাল লাগিল আকৌ পুনৰবাৰ নৱবৰ্ষৰ শুভেচ্ছা জাছিলোঁ আৰু এনেদৰে আপোনালোকৰ মৰম আৰু চেনেহ যাতে সদায় দি থাকে এই ভিডিঅ'টো আপোনালোকে যদি চাই ভাল পায় কমেণ্ট কৰি জনাব আৰু শেষত এবাৰ মিষ্টাৰ ফণীন্দ্ৰ ওজা হেপী নিউ ইয়াৰ বুলি কৈ দিলে ভাল পাম হেপী নিউ ইয়াৰ নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন থাকিল সকলো ভিউৱাৰ্ছলৈ এনেকৈ হয়তো আমি আমাৰ লগতে আৰু বহুতো মানুহ আহিছে আৰু আপোনালোকেও বা তোমালোকেও হয়তো পিকনিক খাবলৈ গৈছা তে পৰিয়ালৰ লগত খাবই লাগিব এনেকৈ লগে ভাগে সকলো দুখ পাহৰি অকণমান সুখৰ সময় অতিবাহিত কৰাৰ কাৰণে নহয় জানো তে যদিহে যোৱা নাই গ'লে হ'ল ফুৰিবলৈ পৰিয়ালৰ লগত আৰু নৱবৰ্ষৰ শুভেচ্ছাৰে মই মোৰ ফালৰ পৰা সামৰণি মাৰিছোঁ তে এতিয়ালৈ আহোঁ বাই বাই